টেঙাখাত টিংৰে চাৰিআলি উচ্চ মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী সমাৰোহ। প্ৰতিষ্ঠাপক প্ৰধান শিক্ষক প্ৰয়াতক জনক চুতীয়াৰ আৱক্ষ প্ৰতিমূৰ্তি উন্মোচন। বিগত 1972 চনতে স্থানীয় কেইগৰাকীমান শিক্ষানুৰাগী ব্যক্তিৰ আপ্ৰাণ চেষ্টাৰ ফলত প্ৰতিষ্ঠা লাভ কৰিছিল টেঙাখাত টিংৰাই চাৰিআলি উচ্চ মাধ্যমিক বিদ্যালয়। সম্পূৰ্ণ 50টা বছৰ সুখ্যাতিৰে অতিক্ৰম কৰাৰ অন্তত আজিৰে পৰা 3-দিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে সোণালী জয়ন্তী সমাৰোহ। এই সমাৰোহৰ কাৰ্যসূচী অনুসৰি পুৱা সামূহিক চাফাইৰ পিছতে বিদ্যালয়ৰ পতাকা উত্তোলন কৰে প্ৰধান শিক্ষক শ্যামল সেনাপতিয়ে। উদযাপন সমিতিৰ সভাপতি ৰূপলাল গগৈয়ে সোণালী জয়ন্তীৰ পতাকা উত্তোলন কৰাৰ সমান্তৰালভাৱে আন 48 বিশিষ্ট ব্যক্তিয়ে উত্তোলন কৰে 48 পতাকা। ইয়াৰ লগতে সংগতি ৰাখি বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে এটি সমবেত সংগীত পৰিৱেশন কৰি পৰিৱেশ জীপাল কৰি তোলে। স্মৃতি তৰ্পণ কৰে উদযাপন সমিতিৰ কাৰ্যকৰী সভাপতিদ্বয় পৰেশ গোস্বামী আৰু তুলতুল হুছেইনে। দুপৰীয়া বিদ্যালয়ৰ প্ৰতিষ্ঠাপক প্ৰধান শিক্ষক প্ৰয়াত জনক চুতীয়াৰ আৱক্ষ প্ৰতিমূৰ্তি উন্মোচন কৰে টেঙাখাত উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ তথা জাতীয় বিদ্যালয়ৰ অধ্যক্ষ লক্ষীনাথ শৰ্মাই। উচ্চ মাধ্যমিক বিদ্যালয়ৰ ফালৰ পৰা ৰীতা শৰ্মা সমৰ্থন জনাৰ লগতে জনক চুতীয়া দেৱৰ পৰিয়ালবৰ্গৰ হৈ আপুনি সুনাম গামোচাৰে সম্বৰ্ধনা জনাব। পৰিয়ালবৰ্গৰ হৈ তেওঁৰ একমাত্ৰ কন্যা শ্ৰীমতী ৰোহিণী চুতীয়াই। ইয়াৰ পিছৰ প্ৰতি জনক চুতীয়া দেৱৰ অৱক্ষত আজি প্ৰতিমূৰ্তি উন্মোচন কৰি আজি আমাৰ বিদ্যালয়ৰ লগতে আজি এইখন অঞ্চলৰ তাক আমি লক্ষী শৰ্মা ছাৰক আমি কমিটিৰ ফালৰ পৰা আমি একেখন স্কুলতে পঢ়িছিলোঁ। মোতকৈ দুবছৰ সৰু তেওঁ তেওঁ তাৰপিছত তেওঁ বি এ পাছ কৰি দীঘলীবিল হাইস্কুল তাত আছিলেগৈ। তাৰপৰা কি কাৰণে জানো তেওঁ গুচি আহিলে। আহি এদিনাখন আমাৰ ঘৰলৈ গ'ল, গৈ পেলাই মোক কৈছিলে যে হেৰি মই দীঘলীবিল স্কুলৰ পৰা কি এটা পৰিস্থিতিত আহিলোঁ। পৰিস্থিতিটো মোক ক'লে আৰু। তাৰপাছত এতিয়া মই টেঙাখাত টিংৰে চাৰিআলিত মই স্কুল এখন পাতিব খুজিছোঁ, আপুনি কি কয়? মোক সুধিবলৈ যোৱা মূল কাৰণটো হ'ল মোক ককাইদেউ বুলি তেওঁ মাতিছিল, এটা কথা প্ৰথম। দ্বিতীয় কথাটো হ'ল সেইখিনি সময়ত মই অবিভক্ত ডিব্ৰুগড় জিলাৰ সাহায্যপ্ৰাপ্ত হাইস্কুল শিক্ষক সন্থাৰ সম্পাদক আছিলোঁ আৰু মই বিভাগীয় বিষয়াসকল আৰু বিভিন্ন নীতি নিয়মৰ ক্ষেত্ৰত মই যথেষ্ট জড়িত আছিলোঁ। সেইকাৰণে তেওঁ গৈ অলপ আলোচনা কৰিছিল আৰু কৈছিল আপুনি কি কয়। মই বোলো তেতিয়া কৈছিলোঁ যে এইটোতো তুমি অত মহৎ কাম কৰিবলৈ লৈছা, এইকাৰণেই লৈছা যে টিঙৰে চাৰিআলি খেৰেমীয়া আৰু নৈ সিপাৰৰ চাচনিলৈকে ছাত্ৰ সকলো ছাত্ৰ এতিয়া আমাৰ টেঙাখাতলৈ আহিব লগা হৈছে আৰু টেঙাখাতত আহি পঢ়িছে ইমান দূৰৰ পৰা আহি।
গতিকে তুমি যদি তাত এখন বিদ্যালয় স্থাপন কৰা আৰু সেই বিদ্যালয়ে সেই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কিমান যে উপকাৰ হ'ব সেই কথাটো মই ভাবিয়ে ভাল লাগিছে মানে। গতিকে তুমি লাগি যোৱা আৰু এই ক্ষেত্ৰত যদি কিবা সহায় কৰিবলগীয়া হয় মই কৰিম। আৰু সেইমতে তেওঁ লাগি গ'ল, সঁচাকৈয়ে এই দৃঢ় মনেৰে তেওঁ যিধৰণে লাগি গ'ল আৰু সেইমতে তেওঁ কামত আগবাঢ়িলে আৰু শেষত গৈ পেলাই তেওঁ তদৰ্থ মঞ্জুৰি পালে স্কুলৰ আৰু শেষত তেওঁ প্ৰাদেশিকৰণো হ'লগৈ বিদ্যালয় আৰু এতিয়া একদম পূৰ্ণ পৰ্যায়ৰ হ'ল। মই কিন্তু অকণমান মনত এটাই দুখ পাইছোঁ যে তেওঁ যদি আজি সোণালী জয়ন্তীৰ দিনত উপস্থিত থাকিলেহেঁতেন তেতিয়াহ'লে হয়তো বৰ ভাল কথা হ'লহেঁতেন, কিন্তু তেওঁ আগতীয়াকৈ যাবলগীয়া হ'ল সেই কথাটোৰ কাৰণে মই অলপমান দুখ লাগিছে। আজি তেওঁ আৱক্ষমূৰ্তি উন্মোচন কৰি প্ৰকৃততে মই সেই তেতিয়া দিনটোলৈ মনত পৰিছে আৰু সেই জনকচুতীয়া যি মই বিদ্যালয়খন তেওঁ থাকোঁতেও দুবাৰ বিভিন্ন কাৰ্যসূচীত আহিছোঁ, তেওঁ অতি সুন্দৰকৈ স্কুলখন চলালে আৰু এইখিনি ছাত্ৰ ছাত্ৰী যিখিনি প্ৰকৃততে তেওঁ আগত বহুত হয়তো ইয়াৰ ছাত্ৰ ছাত্ৰীয়ে নপঢ়াকৈ থাকি গ'লহেঁতেনে, বহুত ছাত্ৰীটো বিশেষকৈ নপঢ়াকৈ বহুত থাকি গ'লহেঁতেনে, ইমান দূৰত গৈ পঢ়িবগৈ নোৱাৰে। গতিকে সেইসকলক পঢ়াৰ আজি যি সুবিধা কৰি দিলে আৰু এটা স্থায়ী সুবিধা তাৰ কাৰণে জনকচুতীয়াক মানে সকলোৰে কৃতজ্ঞতা পাত্ৰ আৰু তেওঁ তাৰ কাৰণে আজি যি তেওঁক আৱক্ষমূৰ্তি স্থাপন কৰিছে আৰু এই আৱক্ষমূৰ্তিয়ে তেওঁক প্ৰকৃততে কৃতজ্ঞতা প্ৰকাশ কৰিছে বুলি মই ভাবিছোঁ স্থানীয় ৰাইজে। ইয়াৰ পিছতে নিৰ্মীয়মান স্থায়ী তোৰণ উন্মোচন, বিদ্যালয়ৰ প্ৰাক্তন আৰু প্ৰয়াত শিক্ষক শিক্ষয়িত্ৰীক সম্বৰ্ধনা, প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ আৰু সন্ধিয়া, সমূহীয়া বন্তি প্ৰজ্বলনৰ পিছতে স্থানীয় শিল্পীৰ দ্বাৰা সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত কৰা হয়। আজি টিঙাচালী উচ্চ মাধ্যমিক বিদ্যালয়ৰ 50 বছৰীয়া সোণালী জয়ন্তী অনুষ্ঠানত আপোনালোক উপস্থিত হোৱাৰ বাবে প্ৰথমে আমি সকলো চেনেলক ধন্যবাদ জনাইছোঁ। আমি আজি টিঙাচালী উচ্চ মাধ্যমিক বিদ্যালয়ৰ এটা গৌৰৱোজ্জ্বল দিন। ইয়াত সোণালী জয়ন্তীৰ আজিৰ পৰা 3-দিনীয়া কাৰ্যসূচী অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে। আজি প্ৰথম কাৰ্যসূচী হিচাপে পতাকা উত্তোলনৰ পৰা সামূহিক ছাপাইৰ পৰা আৰম্ভ কৰি প্ৰয়াত প্ৰধান শিক্ষক জনকচুতীয়া ছাৰৰ আৱক্ষৰ মূৰ্তি উন্মোচন কৰা হৈছে ইতিমধ্যে। তাৰ লগে লগে আমি টিঙাচালী উচ্চ মাধ্যমিক বিদ্যালয়লৈ ওলাই সোমাই অহা মূল ৰাস্তাটোৰ মূল সন্মুখত মূল যিখন তোৰণ সেইটোৰ এখন আধাৰুৱা হৈ আছে যদিও আজি আমি এই সোণালী জয়ন্তী বৰ্ষতে উন্মোচন কৰিবলৈ এটা কাৰ্যসূচী হাতত ল'লোঁ। গতিকে আধাৰুৱা হৈছে যদিও সেই কাৰ্যসূচীটো আমি ৰূপায়ণ কৰিম আৰু তাত উন্মোচন কৰিব আমাৰ বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত তথা প্ৰতিষ্ঠাপক শিক্ষক শ্ৰীযুত ভানু শৰ্মা ছাৰে। আমি গৌৰৱান্বিত হৈছোঁ যে 50 বছৰত এই কাৰ্যসূচীটো উদযাপন কৰিবলৈ পাই আমি সকলোকে যিমানবোৰ এই কাৰ্যসূচীত অন্তৰ্ভুক্ত হৈ আছে সেই সকলোলৈকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে যিখিনি কাৰ্যসূচী বৰ্তমান আছে আৰু দুদিনীয়া কাৰ্যসূচী আছে সকলোতে সকলো ব্যক্তি ৰাইজ তথা ছাত্ৰ ছাত্ৰী প্ৰাক্তন ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী সকলোকে আহি আমাৰ এই কাৰ্যসূচীখিনি সাফল্যমণ্ডিত কৰি তুলিবৰ কাৰণে আৰু লগতে অনুষ্ঠানটো উজ্জ্বল ভৱিষ্যত কামনা কৰিবৰ কাৰণে তেখেতসকলক আমি আমন্ত্ৰণ জনাইছোঁ। আশা কৰিছোঁ আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি সকলোৱে যাতে এই দুদিনৰ কাৰ্যসূচীত উপস্থিত থাকে তাৰ কাৰণে আমি তেখেতসকলক নিমন্ত্ৰণ তথা আহ্বান জনাইছোঁ। নৱকুমাৰ গগৈ আৰু ৰূপম গগৈ, ৰিপৰ্ট টেঙাখাত লাইভ।